মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ গণিতৰ শিক্ষক ৰাজীৱ ৰঞ্জনধৰে যি প্ৰথম অধ্যায়ৰ দ্বিতীয় খণ্ড সংখ্যা আৰু প্ৰক্ৰিয়াৰ বিষয়ে আলোচনা কৰিবলৈ আহিছোঁ যোৱা ক্লাছত আমি হাজাৰৰ ঘৰলৈ স্থানীয়মান শিকিছিলোঁ এতিয়া আমি তাতকৈ ডাঙৰ নম্বৰবিলাক কেনেকৈ কৰিম তাৰ বিষয়ে অলপ আলোচনা কৰিম আৰু এই ডাঙৰ নম্বৰবিলাকৰ মাধ্যমেৰে আমি কি প্ৰক্ৰিয়া কি কি কাম কৰিব পাৰি তাৰ বিষয়েও আমি অলপ ইয়াতে আলোচনা কৰিম আহা চাই লোৱা ইয়াতে আমি কি কৰিলোঁ আৰু এটা মণিসলা বঢ়াই দিলোঁ ইয়াতে চোৱা তোমালোকে একক দশক শতক হাজাৰ তাৰপিছত আৰু এটা মণিসলা মই ইয়াতে দি দিলোঁ এই পঞ্চম স্থানত দিয়া মণিসলাটো হে কিয় কি বুজাই বুজাইছে তোমালোকে চোৱাচোন কি বুজাব কি বুজি আছে ইয়াৰ পৰা ইয়াতে চোৱা যে মই আৰু এটা ইয়াতে মণিটো দিলোঁ এই মণি দিয়াত কি বুজালে এইটো নম্বৰৰ লগত মই আৰু দহ হাজাৰ যুক্ত কৰিলোঁ দহ হাজাৰ যুক্ত কৰিলে এই যে নতুন সংখ্যাটো পালোঁ এই নতুন সংখ্যাটো কি হ'ব এই নতুন সংখ্যাটো হ'ব যে দহ দহ হাজাৰৰ ঠাইত এটা মানে দহ হাজাৰ হ'ল তাৰপিছত হাজাৰৰ ঠাইত চাৰিটা মণি আছে চাৰিটা মণি থকাৰ বাবে কিমান হ'ব চাৰি হাজাৰ হ'ব আৰু শতকৰ ঠাইত কেইটা মণি আছে এটা মণি এশ হ'ব আৰু দশকৰ ঠাইত কেইটামণি আছে তিনিটা মণি ইয়াতে কিমান হ'ব দহ ত্ৰিছ হ'ব আৰু এককৰ ঘৰত এটা মণি দুটা মণি আছে তো কিমান হ'ব দুই হ'ব তো এইটো আমি কি ক'ম চৈধ্য হাজাৰ এশ বত্ৰিছ তোমালোকে গম পাইছা এতিয়া যে আমি আৰু এটা যদি মণিশালা বঢ়াই দিওঁ সেই মণিশালাটোৰ নাম হ'ব দহ হাজাৰ এতিয়া মানে আমাৰ এই হাজাৰ আৰু এই স্থানটো যিটো এইটো হ'ল এটা হাজাৰৰ গোট আৰু এই তিনিটা লৈ পেলাই হ'ব শতকৰ গোট আমি এতিয়া দুটা গোট ইয়াতে পালোঁ এটা হ'ল শতকৰ ঘ গোট আৰু এটা হ'ল হাজাৰৰ গোট তো এতিয়া তোমালোকে নিশ্চয় জানা যে দহ হাজাৰ দহ হাজাৰক আমি এটা নতুন নামেৰে মাতিম নামটো জানানে অঁ ঠিক আছে নামটো হ'ল এক অযুত এটা নতুন নামেৰে মাতিম এই নতুন নামটো হ'ল এক অযুত এই দহ হাজাৰ নোকোৱাকৈ দহ হাজাৰ ক'লে অলপ শুনিবলৈ বেয়া শুনায় তো সেইকাৰণে আমি এটা নতুন নামেৰে মাতিম আৰু সেই নতুন নামটো হ'ল এক অযুত এতিয়া আমাৰ এই যেতিয়া নম্বৰবিলাক ডাঙৰ হ'বলৈ গৈ থাকে ডাঙৰ হৈ গৈ থাকে তেতিয়া আমি কি কৰোঁ তেতিয়া আমি এই যে গোটৰ কথা তোমালোকক কৈছিলোঁ সেই গোট হিচাপে আমি কমাচিন দিওঁ তেনেহ'লে কি কৰিম আমি ইয়াতে চাৰিটা বা পাঁচটা অংকযুক্ত সংখ্যাত কি কেনেকৈ লিখোঁ সংখ্যাবিলাকক আমি শতক আৰু হাজাৰৰ মাজত আমি এটা কমাচিন দিওঁ যেনেকৈ ধৰা ইয়াতে চৈধ্য হাজাৰ এশ বত্ৰিছ তো এইটো আমি কৈছিলোঁ শতকৰ গোট এই শতকৰ গোটৰ ইয়াতে আমি এটা কমা চিন দিলোঁ আৰু ইয়াতে আছে চৈধ্য হাজাৰ তো কিন্তু যেতিয়া আমি ইয়াতে শতকৰ নম্বৰ লিখিম যেনেকৈ ন ন ন ত' ইয়াতে কিবা কিমান হ'ল নশ নিৰান্নব্বৈ ইয়াতে আমাৰ কমা দিয়াৰ প্ৰয়োজন নাই কিন্তু যদি আমি এনেকৈ লিখোঁ তিৰান্নব্বৈ হাজাৰ চাৰিশ তিৰানব্বৈ হাজাৰ তিৰান্নব্বৈ হাজাৰ চাৰিশ বাহান্ন তিৰান্নব্বৈ হাজাৰ চাৰিশ বাহন্ন যদি লিখোঁ তেনেহ'লে আমি ক'ত কমা দিম এইটো হ'ল হাজাৰৰ ঘৰ আমি জানো এইটো হাজাৰৰ ঘৰ আৰু এইটো হ'ল শতকৰ ঘৰ এই হাজাৰৰ ঘৰ আৰু শতকৰ ঘৰৰ মাজত আমি কি দিম এটা কমা চিন দিম এতিয়া আমি এইখিনি অলপমান ৰিভিশ্যন এটা কৰোঁ চোৱা তোমালোকে ইয়াতে নম্বৰ দিয়া আছে এতিয়া সেই নম্বৰকেইটা কি হ'ল অলপ ডাঙৰ নম্বৰ হয় হাজাৰৰ ঘৰত থকা নম্বৰ হয় বা দহ হাজাৰ থকা নম্বৰ হয় তো এতিয়া প্ৰথমতে আমি ভাৰতীয় পদ্ধতিত লিখিবলৈ হ'লে কেনেকৈ লিখিম আমি অলৰেডি আলোচনা কৰিছোঁৱেই তোমালোকে গমেই পালা কেনেকৈ লিখিব লাগিব লিখিব হ'লে কি কৰিব লাগিব হাজাৰ আৰু শতকৰ মাজত এটা কমা দিব লাগিব এনেকৈ কমা দিম তাৰপিছত এই এনেকৈ লিখিম আৰু এইটো যদি আমি বহলাই লিখোঁ তেনেহ'লে কিমান লিখিম এক হাজাৰ যোগ এশ যোগ এঘাৰ দহ যোগ এক এতিয়া পিছতটো কিমান আছে দুই হাজাৰ চাৰিশ পঞ্চাছ দুই হাজাৰ চাৰিশ পঞ্চাছ আমি কেনেকৈ লিখিম দুই কমা চাৰি পাঁচ শূন্য এইটো যদি বিস্তৃত ৰূপত লিখিব যাওঁ তেনেহ'লে আমি কিমান লিখিম দুই হাজাৰ দুই হাজাৰ লিখিলোঁ তাৰপিছত কি লিখিম কোৱাচোন তাৰপিছত কি লিখিব লাগিব তাৰপিছত লিখিব লাগিব চাৰিশ এতিয়া আমি ইয়াতে চাৰিশ লিখিম তাৰপিছত কিমান লিখিম পঞ্চাছ আৰু তাৰপিছত এককৰ ঠাইত কি কিমান আছে একক ঠাইত শূন্য আছে সেইকাৰণে ইয়াতে কি লিখিম শূন্য ত' ইয়াতে নেক্সটটো চোৱা তোমালোকে পাঁচটা অংক বিশিষ্ট নম্বৰ পাঁচটা অংক বিশিষ্ট নম্বৰ হ'লে মই কি কৰিম পাঁচটা অংক বিশিষ্ট নম্বৰত মোৰ কি কৰিব লাগিব নিয়মটো একে থাকিব হাজাৰ আৰু শতকৰ মাজত কমা দিব লাগিব হাজাৰ আৰু শতকৰ মাজত যদি মই ইয়াতে কমা দিওঁ তেনেহ'লে ক'ত কমা দিম জিৰ' আৰু নাইনৰ মাজত তেনেহ'লে আমি এইটো যদি লিখোঁ কেনেকৈ লিখিম দহ হাজাৰ যোগ হাজাৰৰ ঠাইত কিমান আছে হাজাৰৰ ঘৰত হাজাৰৰ ঘৰত কিমান আছে হাজাৰৰ ঘৰত তোমালোকে শূন্য পাবা আৰু শতকৰ ঘৰত কিমান পাবা নশ হয়নে শতকৰ ঘৰত মই নশ লিখিম আৰু দশকৰ ঘৰত কিমান এইট্টি বা আশী আৰু এককৰ ঘৰত এক তো এনেকৈ এই পাঁচ অংক বিশিষ্ট যিমানকেইটা নম্বৰ ইয়াতে আছে সেই গোটেইকেইটা নম্বৰ আমি কেনেকৈ লিখিম চোৱা ইয়াতে ফাইভ ফাইভ ছিক্স ফাইভ টু পঁচপন্ন হাজাৰ ছশ বাহান্ন পঁচপন্ন হাজাৰ ছশ বাহান্নক এতিয়া ক'ত কমা দিম পাঁচ আৰু ছয়ৰ মাজত হাজাৰ আৰু শতকৰ ঘৰৰ মাজত আমি কমাটো দিম কমাচিনটো এতিয়া এইটো লিখিব হ'লে কেনেকৈ লিখিব লাগিব পঞ্চাছ হাজাৰ যোগ পাঁচ হাজাৰ যোগ ছয়শ যোগ পঞ্চাছ যোগ দুই ত' এতিয়া এই তলৰ তিনিটা তোমালোকে নিশ্চয় কৰিব পাৰিবা পাৰিবা অঁ তোমালোকে কেনেকৈ কি কৰিবা অঁ কোৱাচোন অঁ ঠিক আছে ইয়াতে চেভেন ফাইভ নাইন জিৰ' টু ইয়াতে কি কৰিম ফাইভ আৰু নাইনৰ মাজত কমাই দিম আৰু ইয়াতে সত্তৰ হাজাৰ পাঁচ হাজাৰ নশ দশকত শূন্য আৰু এককত কিমান আছে দুই তাৰপিছততো কিমান আছে এই দুটা তোমালোকে ঘৰত প্ৰেক্টিছ কৰিবা বা অভ্যাস কৰিবা নেক্সট আমি আলোচনা কৰিবলৈ যাম যে যেতিয়া আমি দহ হাজাৰৰ কথা ক'ম তেতিয়া আমাৰ কি হ'ব শতক আৰু হাজাৰৰ মাজত এটা কমা দিব লাগিব চাৰি অংক বা পাঁচ অংক বিশিষ্ট নম্বৰকেইটাত আমি কি কৰিব লাগিব এটা এটা কমা দিব লাগিব এতিয়া তোমালোকে বুজি পাইছা নে পোৱা নাই সেই কথাখিনি আমি চাই লওঁ আহা তো এতিয়া তোমালোকে নিজাববীয়াকে এটা পাঁচ অংক বিশিষ্ট নম্বৰ কোৱা বৰ ভাল কথা ইয়াতে তোমালোকে কিমান কৈছা ওৱান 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 পাঁচটা ওৱান তেনেহ'লে নম্বৰটো কিমান হ'ল পাঁচটা ওৱান কোৱাৰ লগে লগে নম্বৰটো হ'ল এঘাৰ হাজাৰ এশ এঘাৰ এইটো এতিয়া কমাটো ক'ত দিব লাগিব এই দুটা ওৱান শতকৰ ওৱান আৰু হাজাৰৰ ওৱান এই দুটাৰ মাজত মোৰ কমাটো দিব লাগিব তো এইটো বিস্তৃত ৰূপত লিখিবলৈ কেনেকৈ লিখে বিস্তৃত ওপৰত লিখিব হ'লে দহ হাজাৰ যোগ এক হাজাৰ যোগ এশ যোগ দহ যোগ এক এতিয়া আৰু এটা নম্বৰ কোৱাচোন ঠিক আছে তোমালোকে কৈছা টু ফাইভ ফ'ৰ ছেভেন থ্ৰী পঁচিছ হাজাৰ চাৰিশ তিয়াত্তৰ ইয়াতে এতিয়া কমাটো ক'ত হ'ব এই পাঁচ আৰু চাৰিৰ মাজত এতিয়া এইটো বিস্তৃত ৰূপত লিখিবলৈ কেনেকৈ লিখিম টু টুৱেণ্টি ফাইভ থাউজেণ্ডটো মই আমি একেলগত লিখিব নোৱাৰিম টুৱেণ্টি ফাইভ থাউজেণ্ড একেলগত লিখিব নোৱাৰিম তেতিয়া আমি কেনেকৈ লিখিব লাগিব বিছ হাজাৰ আগত লিখিম হয় বিছ হাজাৰ মই আগত লিখিলোঁ তাৰপিছত কি লিখিম পাঁচ হাজাৰ লিখিম তাৰপিছত আমি কিমান লিখিম চাৰিশ লিখিম তাৰপিছত আমি কিমান লিখিম সত্তৰ আৰু তাৰপিছত কিমান তিনি এতিয়া মই এটা নম্বৰ লিখি দি আছোঁ এই তোমালোকে চোৱাচোন মই এনেকুৱা এটা নম্বৰ লিখিলোঁ থ্ৰী জিৰ' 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 ওৱান এইটো কিমান হ'ল ত্ৰিছ হাজাৰ এক তো এতিয়া কমাটো ক'ত হ'ব এইটো হ'ল হাজাৰৰ ঘৰ আৰু এইটো হ'ল শতকৰ ঘৰ এই হাজাৰৰ ঘৰ আৰু শতকৰ ঘৰৰ মাজত কমাটো হ'ব এতিয়া আমি ইয়াতে কিমান লিখিম ত্ৰিছ হাজাৰ আৰু এনে হাজাৰৰ ঘৰত কিমান আছে শূন্য হাজাৰ শূন্য শতক শূন্য দশক আৰু এক এককৰ ঠাইত এক এতিয়া আৰু দুটা নম্বৰ তোমালোকে নিজে ভাবি পেলাই তোমালোকৰ বহিত কৰিবা এতিয়া এই যে বিস্তৃত ৰূপত দিয়া আছে তোমালোকে চাই লোৱা বিস্তৃত ৰূপত দিয়া আছে ইয়াতে সেই বিস্তৃত ৰূপত দিয়া থকাখিনি তোমালোকে এতিয়া কি কৰিবা এটা এটা সংখ্যা লিখিবা একেলগত বিস্তৃত ৰূপৰ পৰা সংক্ষিপ্ত ৰূপত কেনেকৈ লিখিব লাগে তাৰ বিষয়ে আমি ইয়াতে আলোচনা কৰিম ইয়াতে চোৱা এইটো ঘৰক আকৌ একবাৰ মই কৈ দি আছোঁ ইয়াতে তোমালোকক আৰু এবাৰ কৈ দিওঁ আৰু এবাৰ কৈ দিলোঁ এইটো হ'ল শতকৰ এইটো হ'ল দহকৰ এইটো হ'ল এইটো হ'ল এককৰ এইটো হ'ল দহকৰ আৰু এইটো হ'ল শতকৰ ঘৰ আৰু এইটো হাজাৰৰ ঘৰ আৰু এইটো দহ হাজাৰৰ ঘৰ তো এতিয়া আমি যেতিয়া লিখিম কেনেকৈ লিখিম সংক্ষিপ্ত ৰূপত এইট এইট নাইন তাৰমানে আমি লিখাত টাইমত সংক্ষিপ্ত ৰূপত যেতিয়া লিখোঁ তেতিয়া কেনেকৈ লিখিছোঁ তোমালোকে নিশ্চয় গম পাইছা যেনেকৈ ধৰা এতিয়া মই তোমালোকক অলপমান বিস্তৃতভাৱে আলোচনা কৰি দিওঁ ইয়াতে আঠশ আছে ইয়াতে আশী আছে আৰু ইয়াতে কিমান আছে ন তো গোটেইকেইটা মই যদি যোগ কৰোঁ যোগ কৰিলে এইকেইটা যোগ কৰিলে ন এইকেইটা যোগ কৰিলে আঠ আৰু এইকেইটা যোগ কৰিলে আঠ তো মানে আমি কি কৰিছোঁ যোগ প্ৰক্ৰিয়াৰ মাধ্যমেৰে আমি এই উত্তৰখিনি ওলাইছোঁ তাৰমানে এইটো হ'ল শতকৰ ঘৰ এইটো হ'ল দশকৰ ঘৰ আৰু এইটো হ'ল এককৰ ঘৰ তো ইয়াতে মই এতিয়া ডি নম্বৰটো কৰি চাওঁ বি নম্বৰটো বি নম্বৰটো কেনেকৈ হ'ব সংক্ষিপ্ত ৰূপত দুই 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 কমা ক'ত বহিব কমা ইয়াতে বহিব তাৰপিছততো কিমান হ'ব তাৰপিছততো চোৱা ইয়াতে এটা তোমালোকৰ কিতাপত অলপমান এই যে এইটো চাই লোৱা এইটো দহ হাজাৰৰ ঘৰ এটা দিয়া আছে ইয়াতে হাজাৰৰ ঘৰত দিয়া আছে ইয়াতে শতকৰ ঘৰত দিয়া আছে ইয়াতে দশকৰ ঘৰত দিয়া আছে ইয়াতে এককৰ ঘৰত দিয়া আছে তো এই নম্বৰটো যদি মই লিখিবলৈ যাওঁ তেনেহ'লে আমি কেনেকৈ লিখিম ষোল্ল হাজাৰ পাঁচশ টেয়াৰলেছ এতিয়া এই কামখিনি কেনেকৈ কৰিম চোৱা এনেকৈ যদি কৰোঁ এইটো হ'ব দহ হাজাৰৰ ঘৰ বা অজুতৰ ঘৰ এইটো হ'ব হাজাৰৰ হাজাৰৰ ঘৰ আৰু এইটো হ'ব শতকৰ ঘৰ আৰু এইটো হ'ব দহকৰ ঘৰ আৰু এইটো হ'ব এককৰ ঘৰ এতিয়া মই গোটেইকেইটাক যোগ কৰিলে এই কেনেকৈ যোগ কৰিম তিনি ইয়াতে চাৰি ইয়াতে পাঁচ ইয়াতে ছয় আৰু ইয়াতে এক তো তাৰপিছততো তোমালোকে চোৱা তোমালোকে নিজে কোৱা নিজে কৰিব পাৰিবা তথাপি মই কৰি দি আছোঁ ইয়াতে কিমান হ'ব তিনি তাৰপিছৰ ঘৰত দুটা শূন্য আছে ছয় সাত তেনেহ'লে কমাটো ক'ত বহিব ইয়াতে আগত মই কিন্তু কমা দিব পাহৰি গৈছোঁ কিন্তু তোমালোকে ইয়াতে কমা দিব লাগিব তো এনেকৈ আমি সংক্ষিপ্ত ৰূপত যেতিয়া লিখোঁ সেই সংক্ষিপ্ত ৰূপত লিখাৰ সময়ত আমি এনেকৈ কমাচিন দি পেলাই লিখিব লাগে যে ইয়াতে সৰুৰ পৰা ডাঙৰলৈ সজাব লাগে এই কেনেকৈ আমি সজাম তাৰ কিছুমান টেকনিক আমি ইয়াতে আলোচনা কৰিম আৰু তোমালোকে এই টেকনিক ফ'ল' কৰিলে অতি সহজে তোমালোকে এই নম্বৰবিলাকক সৰুৰ পৰা ডাঙৰলৈ সজাব পাৰিবা এতিয়া চোৱা টেকনিকটো কি টেকনিকটো হ'ল প্ৰথমতে নম্বৰকেইটা চাই ল'ব লাগিব যে নম্বৰকেইটা কেনেকুৱা নম্বৰ যে গোটেইকেইটা সংখ্যা শতকৰ হয়নে না হাজাৰৰ হয় না দহ হাজাৰৰ হয় নাই মিশ্ৰিত হৈ আছে সেই কথাখিনি নিশ্চিত কৰিব লাগিব এতিয়া যিহেতু আমাক ইয়াৰ পৰা ইয়াতে সৰুৰ পৰা ডাঙৰলৈ সজাবলৈ কৈছে তাৰ কাৰণে আমি কি কৰিব লাগিব প্ৰথমতে এই নম্বৰকেইটা মই চালোঁ চোৱাৰ পিছত গম পালোঁ যে গোটেইকেইটা শতক বিশিষ্ট নম্বৰ তিনি অংক বিশিষ্ট নম্বৰ হয় যেতিয়া আমাৰ তিনি অংক বিশিষ্ট নম্বৰ হ'ল তেতিয়া আমাৰ ইয়াতে কোনো অসুবিধা নাই কিন্তু যদি মিশ্ৰিত হ'লে হয় মিশ্ৰিত নম্বৰ থাকিল হয় যেনেকৈ তিনি অংক বিশিষ্ট দুই অংক বিশিষ্ট এক অংক বিশিষ্ট এনেকুৱা হ'লে আমি কি কৰিলোহেঁতেন এইটো আমি পিছত আলোচনা কৰি আছোঁ এতিয়া ইয়াতে তিনি অংক বিশিষ্ট যিহেতু নম্বৰকেইটা দিয়া আছে তেনেহ'লে আমাৰ কি কৰিব লাগিব প্ৰথমতে চাব লাগিব যে শতকত ঠাইত চবতকৈ সৰু নম্বৰটো কি আছে শতকত ঠাইত ইয়াতে চোৱা ন আছে ইয়াতে ছয় ইয়াতে সাত ইয়াতে সাত তেনেহ'লে ছয়টো চবতকৈ সৰু নম্বৰ হয় ত' ছয়টো চবতকৈ সৰু নম্বৰ হোৱাৰ বাবে এই অংকটো এই গোটেই যিটো সংখ্যা আমি পাম এই গোটেই সংখ্যাটো কি হ'ব চবতকৈ সৰু সংখ্যা হ'ব এতিয়া তাতকৈ চবকে ডাঙৰ কি আছে হাত কিন্তু ইয়াতে কি তোমালোকে চোৱা হাত দুটা আছে হাত দুটা থকাৰ বাবে আমি ইয়াতে তুলনা কৰিব নোৱাৰি হাতেৰে তেতিয়া আমি কি কৰিব লাগিব নেক্সট নম্বৰটো তাৰ পিছত যিটো নম্বৰ আছে যেনেকৈ দুই আৰু তিনি যিটো দশকৰ ঘৰত আছে দুই আৰু তিনি সেই দশকৰ ঘৰত নম্বৰকেইটা আমি তুলনা কৰিম ইয়াতে কি আছে দশকৰ ঘৰত আছে দুই আৰু ইয়াতে দশকৰ ঘৰত আছে তিনি কোনটো সৰু দুই সৰু তেনেহ'লে আমি ইয়াতে কিমান লিখিম সাত দুই তিনি সাতশ তেইছ তাতকৈ তিনিটো ডাঙৰ দুয়তকৈ তো নেক্সট নম্বৰটো হ'ব সাত তিনি দুই আৰু ইয়াতে চ চোৱা তোমালোকে শতকৰ ঘৰত ন আছে শতকৰ ঘৰত ন থকাৰ বাবে কি হ'ব এইটো চবতকৈ ডাঙৰ নম্বৰ হ'ব ইয়াতে মই লিখিম নাইন ছিক্স জিৰ' তাৰপিছত হাজাৰৰ হাজাৰৰ ঘৰত থকা গোটেইকেইটা নম্বৰ হাজাৰৰ ঘৰত থকা গোটেইকেইটা নম্বৰ হোৱাৰ বাবে আমি ইয়াতে কি কৰিম হাজাৰৰ ঘৰটো পৰীক্ষা কৰিম এতিয়া হাজাৰৰ ঘৰত থকা প্ৰতিটো নম্বৰৰ এতিয়া কি কৰিব লাগিব প্ৰথম হাজাৰৰ ঘৰত থকা অংককেইটা চাই লওঁ ইয়াতে হাজাৰৰ ঘৰত কিন্তু এটা মজাৰ বস্তু হৈছে দুটা সংকাত কি আছে দুই হাজাৰৰ ঘৰত আৰু দুটা সংকাত আছে তিনি এতিয়া তাৰ বাবে কি কৰিব লাগিব হাজাৰৰ ঘৰৰ দুটা নম্বৰতে কি আছে দুই আছে দুই সংখ্যা থকাৰ বাবে দুই অংক থকাৰ বাবে কি হ'ল আমি তুলনা কৰিব লাগিব শতকৰ ঘৰৰ যি অংক লিখা আছে এই অংকটো এতিয়া ইয়াতে শতকৰ ঘৰত লিখা আছে আঠ ইয়াতো শতকৰ ঘৰত লিখা আছে আঠ ত' ইয়াতো এক হৈ গ'ল তেনেহ'লে আমি শতকৰ ঘৰৰো কোনো কামত নাহে শতকৰ ঘৰৰো আমাৰ ব্যৱহাৰ আমি কৰিব নোৱাৰি কোনটো সৰু কোনটো ডাঙৰ ওলোৱাৰ বাবে ত' আমি তেতিয়া কোনটো ঘৰৰ ব্যৱহাৰ কৰিম দশকৰ ঘৰত এতিয়া দশকৰ ঘৰত চাই লওঁ দশকৰ ঘৰত কিমান আছে ইয়াতে দুই আছে ইয়াতে তিনি আছে তাৰমানে দুইটো সৰু তেনেহ'লে এই গোটেই সংখ্যাটো কি হ'ব এই গোটেই সংখ্যাটো হ'ব সৰু এই গোটেই সংখ্যাটো মই ইয়াতে লিখোঁ টু এইট টু থ্ৰী তাৰপিছত তাতকৈ ডাঙৰ কোনটো হ'ব নেক্সট নম্বৰটো টু এইট টু এইট থ্ৰী টু তাৰপিছত এতিয়া আৰু দুটা ৰৈ গ'ল সেই দুটাৰ মাজত আমি তুলনা কৰিম কি আছে ইয়াতো একে হাজাৰৰ ঘৰৰ অংকেইটা একে তিনি তিনি আছে তো হাজাৰৰ ঘৰত তিনি তিনি থকাৰ বাবে আমি এইটো তুলনা কৰিব নোৱাৰি তো তাৰ কাৰণে কি ক'ম শতকৰ ঘৰ ল'ম শতকৰ ঘৰতো ইয়াতে একে দুই দুই আছে তেনেহ'লে সেইটোও আমি তুলনা কৰিব নোৱাৰিম কিয় সমান হৈ গ'ল তেনেহ'লে আমি কি কৰিম এতিয়া দশকৰ ঘৰত ল'ম দশকৰ ঘৰত কি আছে এটাত আঠ আছে এটাত দুই আছে কোনটো সৰু হ'ব দুই থকাটো সৰু হ'ব তাৰমানে আমাৰ এই যে এই সংখ্যাটো এই সংখ্যাটো সৰু হ'ব কিমান আছে তিনি দুই দুই আঠ আৰু তাৰপিছত কিমান আছে নেক্সট নম্বৰটো হ'ব তিনি দুই আঠ দুই ত' তাৰপিছত মই লাষ্টতটো কৰোঁ লাষ্টতটো কি আছে লাষ্টত ইয়াতে দহ হাজাৰৰ ঘৰত থকা গোটেইকেইটা নম্বৰ বা গোটেইকেইটা সংখ্যা কি আছে দহ হাজাৰ থকা এতিয়া দহ হাজাৰ থকাৰ বাবে কি হ'ল আমাৰ কি হ'ব প্ৰথমতে আমি দহ হাজাৰ বা অযুত ঠাইটো চাই লওঁ ইয়াতে গোটেইকেইটাৰ অযুত ঠাইত কিমান আছে গোটেইকেইটাৰ অযু অযুত ঠাইত ছয় আছে তো এইটো আমাৰ তুলনা কৰাৰ বাবে প্ৰযোজ্য নহ'ব তাৰপিছত আমি চাম হাজাৰৰ ঘৰত কি আছে হাজাৰৰ ঘৰত ইয়াতে আঠ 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 এইটো আমাৰ কাৰণে তুলনাৰ কাৰণে প্ৰযোজ্য নহ'ব এতিয়া শতকৰ ঘৰ চাওঁ শতকৰ ঘৰত কি আছে ইয়াতে ছয় ইয়াতে দুই ইয়াতে ছয় ইয়াতে দুই তাৰমানে দুটা সংখ্যাত কি আছে ছয় আছে আৰু দুটা সংখ্যাত কি আছে দুই আছে তো এতিয়া আমি গম পালোঁ যে দুই থকা যি দুটা সংখ্যা আছে তাৰ মাজতে আমি সৰু নম্বৰটো বা সংখ্যাটো পাম এতিয়া এই দুই থকা সংখ্যা দুটা যি শতকৰ ঠাইত দুই আছে কোনটোত আছে এইটোত আছে আৰু এইটোত আছে তো এতিয়া কি কৰিম আমি দশকৰ স্থানটো চাম এই দুটা নম্বৰৰ দশকৰ স্থানটো চাম এই দুটা নম্বৰৰ দশকৰ স্থানটো চালে কি পালোঁ ইয়াতে ফাইভ পালোঁ পাঁচ আৰু ইয়াতে কিমান পালোঁ ছয় তো অট'মেটিকেলি আমি ইয়াৰ পৰা গম পালোঁ যে এই পাঁচ ছয়তকৈ সৰু তাৰমানে আমাৰ কিমান লিখিম আমি ইয়াতে এই নম্বৰটো চবতকৈ সৰু নম্বৰ যেনেকৈ ছিক্স এইট টু ফাইভ ছিক্স হয় তাৰপিছত এই নম্বৰতকৈ ডাঙৰ নম্বৰ হ'ল ছিক্স এইট টু ছিক্স ফাইভ তাতকৈ ডাঙৰ নম্বৰ কোনটো হ'ব এতিয়া এই দুটাৰ মাজত আমি তুলনা কৰিম এই দুটাৰ মাজত যেতিয়া আমি তুলনা কৰিবলৈ যাম তেতিয়া শতকৰ ঘৰত ছয় ছয় আছে সেইকাৰণে আমি এইটো তুলনা কৰিব নোৱাৰিম তেতিয়া আমি কি কৰিম দশকৰ ঘৰতটো চাম দশকৰ ঘৰত ইয়াতে দুই আছে আৰু ইয়াতে দশকৰ ঘৰত কিমান আছে পাঁচ আছে তো আমি নিশ্চয় গম পালোঁ যে এইটো এইটো নম্বৰতকৈ এইটো নম্বৰতকৈ সৰু তো তাৰ কাৰণে কি কৰিম এইটো নম্বৰ আমি নেক্সট লিখিম ছিক্স এইট ছিক্স টু ফাইভ আৰু চবতকৈ ডাঙৰ নম্বৰটো কিমান হ'ব ছিক্স এইট ছিক্স ফাইভ টো তোমালোকে নিশ্চয় গম পালা কেনেকৈ আমি তুলনা কৰিলোঁ তুলনা কৰাৰ পদ্ধতি হ'ল এইটো যে আমি প্ৰথমতে হাজাৰ বা দহ হাজাৰ ঘৰ যিটো আছে চবতকৈ ডাঙৰ ঘৰ শতকৰ ঘৰ হ'লে শতকৰ ঘৰ সেইটো তুলনা কৰিম যদি একে হয় তেনেহ'লে তাৰ পিছততো তাতকৈ সৰু যিটো থাকে শতকৰ ঘৰ থাকিলে শতকৰ ঘৰ শতকৰ ঘৰটো যদি একে হয় তেনেহ'লে আমি দশকৰ ঘৰত তুলনা কৰিম দশকৰ ঘৰটো যদি একে হয় তেনেহ'লে আমি এককৰ ঘৰটো তুলনা কৰিম এনেকৈ তুলনা কৰি কোনটো ডাঙৰ কোনটো সৰু আমি ওলাব পাৰি আৰু ইয়াতে তেতিয়াই আমি সৰুৰ পৰা ডাঙৰলৈ সজাই পেলাই লিখিব পাৰি এতিয়া ডাঙৰৰ পৰা সৰুলৈ নিয়মটো একে থাকিব অকল ইয়াতে প্ৰথমতে আমি বিচাৰি ওলাব লাগিব যে আৰম্ভণিত কোনটো নম্বৰ চবতকৈ ডাঙৰ বা কোনটো ঘৰত চবতকৈ ডাঙৰ নম্বৰটো আছে এই নম্বৰটো আমি বিচাৰি ওলাম তো আমি প্ৰথম উদাহৰণটো লওঁ প্ৰথম উদাহৰণত হাজাৰৰ ঘৰত ইয়াতে পাঁচ আছে হাজাৰৰ ঘৰত ইয়াতে দুই আছে হাজাৰৰ ঘৰত ইয়াতে ছয় আছে আৰু হাজাৰৰ ঘৰত ইয়াতে তিনি আছে চবতকৈ ডাঙৰ কোনটো ছয় থকা হাজাৰৰ ঘৰত ছয় থকা ন এইটো চবতকৈ ডাঙৰ হ'ব তেনেহ'লে কি কৰিম ছয় তিনি দুই পাঁচ এইটো চবতকৈ ডাঙৰ নম্বৰ ছয়ৰ পিছত হাজাৰৰ ঘৰত ছতকৈ ছয়তকৈ সৰু ছয়তকৈ সৰু নম্বৰ কি আছে ছয়তকৈ সৰু নম্বৰ পাঁচ তো ইয়াতে মই কি লিখিম ফাইভ টু থ্ৰী ছিক্স তাতকৈ সৰু তিনি হাজাৰৰ ঘৰত তিনি আছে থ্ৰী ছিক্স ফাইভ টু তাতকৈ সৰু টু থ্ৰী ছিক্স ফাইভ এতিয়া তোমালোকে চোৱা অতি সহজে আমি লিখিব পাৰিছোঁ কি কৰিলোঁ প্ৰথমে হাজাৰৰ ঘৰটো আমি তুলনা কৰিলোঁ আৰু ইয়াতে হাজাৰৰ ঘৰত প্ৰতিটো নম্বৰে বেলেগ বেলেগ আছে সেইকাৰণে অতি সহজে হাজাৰৰ ঘৰ দি পেলাই আমি তুলনা কৰি পেলাই আমি ডাঙৰৰ পৰা সৰুলৈ লিখিব পাৰিলোঁ কিন্তু যেতিয়া হাজাৰৰ ঘৰত একে নম্বৰ থাকে যেনেকৈ দ্বিতীয়টো তোমালোকে চাই লোৱা দ্বিতীয়টো দহ হাজাৰৰ ঘৰৰ নম্বৰ আছে ইয়াতে পাঁচ অংক বিশিষ্ট সংখ্যা পাঁচ হাজাৰ পাঁচ অংক বিশিষ্ট সংখ্যাবিলাকত কি হয় ইয়াতে আমি দহ হাজাৰ বা অজুতৰ ঘৰটো চাম এতিয়া মই অজুতৰ ঘৰটো চোৱাৰ লগে লগে কি হ'ব ইয়াতে ছয় ইয়াতে ন ইয়াতে আকৌ ছয় ইয়াতে আকৌ ন তেনেহ'লে ন থকা দুটা অংক আছে আৰু ছয় থকা দুটা অংক আছে হয় তেনেহ'লে এতিয়া নয় থকা ডাঙৰটো নয় হ'ব নয় থকা ডাঙৰ নম্বৰ দুটা পালোঁ আমি এতিয়া আমি অজিতৰ ঘৰত ন নয় থকা দুটা নম্বৰ পাইছোঁ সেইকাৰণে আমি কি কৰিম এতিয়া হাজাৰৰ ঘৰটো চাম এতিয়া হাজাৰৰ ঘৰটো চোৱাৰ বাবে কি কৰিম ইয়াতেও ছয় আছে ইয়াতেও ছয় আছে এইটোও কামত নাহে তেনেহ'লে আমি কি চাম শতকৰ ঘৰ ইয়াতে তিনি আছে ইয়াতে তিনি আছে এইটোও কামত নাহে একে একে হৈ গৈছে তো এতিয়া আমি চাব লাগিব দশকৰ ঘৰ ইয়াতে শূন্য আছে দশকৰ ঘৰত ইয়াতে কিমান আছে দুই তো ইয়াতে দুই আছে তো এইটো নম্বৰ চবতকৈ ডাঙৰ নম্বৰ হ'ব তেনেহ'লে মই কিমান লিখিম নাইন ছিক্স থ্ৰী টু জিৰ' তাৰপিছত তাতকৈ সৰু নাইন ছিক্স থ্ৰী জিৰ' টু তাতকৈ সৰু এতিয়া আৰু দুটা নম্বৰ যি আছে সেই দুটা নম্বৰ আমি এতিয়া তুলনা কৰিম ইয়াতে ছয় ছয় একে আছে তাৰপিছত ন ন একে আছে ইয়াতে শতকৰ ঘৰত তিনি আছে ইয়াতে শতকৰ ঘৰত দুই আছে কোনটো ডাঙৰ হ'ব এইটো নম্বৰ ডাঙৰ হ'ব তো এইটো নম্বৰ যদি ডাঙৰ হয় তেনেহ'লে মই ইয়াতে লিখিম ছয় ন তিনি শূন্য দুই আৰু তাৰপিছত লিখিম এইটো নম্বৰ চবতকৈ সৰু নম্বৰ ছিক্স নাইন টু জিৰ' থ্ৰী তো এনেকৈ আমি কি কৰিলোঁ ইয়াতে আমি ডাঙৰৰ পৰা সৰুলৈ সজাই পেলাই লিখিলোঁ এতিয়া লাষ্টতটো আমি চাই লওঁ লাষ্টতটোতো একে কথা ইয়াতে মই অযুতৰ ঘৰটো চাম ইয়াতে ছয় আছে ইয়াতে ন আছে ইয়াতে ছয় আছে আৰু ইয়াতে ন আছে তো এতিয়া এই দুটা নম্বৰৰ মাজত আগত তুলনা কৰিম ইয়াতে হাজাৰৰ ঘৰত ছয় ইয়াতো হাজাৰৰ ঘৰত ছয় আছে শতকৰ ঘৰত দুই ইয়াতো শতকৰ ঘৰত দুই আছে এতিয়া দশকৰ ঘৰত কিমান আছে দুই ইয়াতে দশকৰ ঘৰত কিমান আছে এক তেনেহ'লে চবতকৈ ডাঙৰ নম্বৰ হ'ব এইটো তো ইয়াতে মই লিখিম নাইন ছিক্স টু টু ওৱান তাৰপিছত নম্বৰটো হ'ব নাইন ছিক্স টু ওৱান টু তাতকৈ সৰু নম্বৰ এতিয়া এই দুটা নম্বৰৰ মাজত তুলনা কৰিম ইয়াতো একে ছয় ছয় অজুতৰ ঘৰত হাজাৰৰ ঘৰত ন ন কিন্তু শতকৰ ঘৰত ইয়াতে দুই আৰু ইয়াতে এক তেনেহ'লে দুই থকা নম্বৰটো ইয়াতে বহিব ছয় ন দুই এক দুই আৰু তাৰপিছত বহিবগৈ কোনটো নম্বৰ ছয় ন এক দুই দুই ত' তোমালোকে নিশ্চয় এটা ধাৰণা পালা যে কেনেকৈ আমি সৰুৰ পৰা ডাঙৰলৈ আৰু ডাঙৰৰ পৰা সৰুলৈ সজাই পেলাই লিখিব লাগে এতিয়া তলৰ আজ দিয়া অংকবোৰৰ আমি কি কৰিব লাগিব স্থানীয় মান লিখিব লাগিব আমি অলৰেডি স্থানীয় মান কাক বোলে আলোচনা কৰিছোৱে তোমালোকৰ মনত আছে এতিয়া অকল আমি ইয়াতে স্থানীয় মানখিনি লিখিম এই স্থানীয় মান লিখাৰ বাবে কি কৰিব লাগিব আমাৰ ধাৰণাটো স্পষ্ট থাকিব লাগিব একক এককৰ পিছত দহক দহকৰ পিছত শতক শতকৰ পিছত হাজাৰ হাজাৰৰ পিছত অযুত বা দহ হাজাৰ এতিয়া এককৰ ঘৰত যেতিয়া কিবা এটা নম্বৰ থাকিব সেইটো অকলে লিখিম কিন্তু দশকৰ ঘৰত থাকিলে কি হ'ব ধৰা এতিয়া আমাৰ যিকোনো এটা নম্বৰৰ এককৰ ঘৰত আছে এক তেনেহ'লে মই একে লিখি দিম স্থানীয়মান কিন্তু দশকৰ ঘৰত চাৰি দহ চাৰি দশক থাকিলে কিমান লিখিম ফ'ৰ ইণ্টু চাৰি পুৰণ দহ ইকুৱেল টু চল্লিছ এতিয়া চাৰি শতক শতকৰ ঘৰত চাৰি আছে তেনেহ'লে আমি কেনেকৈ লিখিম চাৰি পুৰণ এশ চাৰিশ তাৰমানে শতকৰ ঘৰত যদি চাৰি থাকে তেনেহ'লে ইয়াতে কিমান হ'ব চাৰি পুৰণ এশ চাৰিশ তো এনেকৈ আমি স্থানটো চাই পেলাই আমি টেবিলত ক'ত আছে কোনটো স্থানত আছে এই স্থানটো চাই পেলাই আমি এনেকৈ লিখিব পাৰি ইয়াতে চোৱা তোমালোকে কোনটো নম্বৰ ইয়াতে চাৰি দিয়া আছে চাৰিটো ক'ত আছে এইটো এককৰ ঘৰ এইটো দশকৰ ঘৰ এইটো শতকৰ ঘৰ আৰু এইটো হাজাৰৰ ঘৰ আৰু এইটো অজুতৰ ঘৰ তো এইটো ক'ত আছে চাৰিটো আছে হাজাৰৰ ঘৰত তো মই কি কৰিম মই ইয়াতে কৰিম আমি এতিয়া ইয়াতে হাজাৰৰ ঘৰত কিমান আছে চাৰি আমি কেনেকৈ লিখিম চাৰি হাজাৰ এতিয়া চাৰি হাজাৰ অৰ্থ হ'ল চাৰি পুৰণ এক হাজাৰ ইকুৱেল টু চাৰি হাজাৰ তো ইয়াতে মই কি কৰিম ইয়াতে লিখিম চাৰি হাজাৰ তো ইয়াতে কিমান আছে হাজাৰৰ ঘৰত শূন্য আছে তেনেহ'লে ইয়াৰ শূন্য স্থানীয়মান কিন্তু সদায় শূন্যই হয় ত' ইয়াতে ন নটো ক'ত আছে অযুতৰ ঘৰত আছে নটো অজুতৰ ঘৰত থকাৰ বাবে ইয়াতে মই কিমান লিখিম ন তাৰপিছত চাৰিটা শূন্য মানে ন অজুত এতিয়া এটা শ্বৰ্টকাট তোমালোকক এটা মেথড শিকাই দিওঁ যে যিটো নম্বৰৰ তলত এই আজডাল দেখা পাবা সেই অংকৰ স্থানীয়মান লিখিবলৈ হ'লে অতি সহজে সেই অংকটো লিখিব লিখিবা এই অংকটো ইয়াতে লিখিলা আঠ লিখিলা আঠ লিখাৰ পিছত আৰু কেইটা অংক বাকী থাকিল চাই লোৱা এটা দুটা তিনিটা চাৰিটা তো কি কৰিবা চাৰিটা শূন্য দি দিবা এইটোৱে এই আজ দিয়া যিটো অংক দিয়া আছে সেই অংকৰ স্থানীয়মান হ'ব তো নেক্সটটো চোৱা তোমালোকে দুয়ত দিয়া আছে দুয়ত দিয়াৰ বাবে আমি এতিয়া কি কৰিম আমি এতিয়া দুই তো দুই লিখিলোঁ যিটো মই ক'লোঁ শ্বৰ্টকাট মেথড শ্বৰ্টকাট মেথডটো হ'ল কি দুই লিখিলোঁ এতিয়া কেইটা ঘৰ আছে এটা ঘৰ দুটা ঘৰ তো মই কি কৰিম দুটা শূন্য দি দিম দুইৰ পিছত যিকেইটা ঘৰ থাকিব সেইকেইটা শূন্য আমি দি দিম এইটো হ'ল সহজ পদ্ধতি ইয়াতে দুই দুয়ৰ পিছত একো সংখ্যা নাই তো আমি কি কৰিম শূন্য নিদিওঁ তো এনেকৈ আমি লিখিব পাৰি অকল মনত ৰাখিবা শূন্য থাকিলে তাৰ স্থানীয়মান শূন্যই হয় শূন্য হাজাৰ এইটো যদি আমি ক'বলৈ যাওঁ তেতিয়া ক'ব লাগিব হাজাৰৰ ঠাইত শূন্য আছে তো এতিয়া আমাৰ তুলনা কৰিব লাগিব এতিয়া তুলনা কৰিব হ'লে আমি যি আগত অধক্ৰম আৰু ঊৰ্ধক্ৰমত সজোৱা টাইমত সৰুৰ পৰা ডাঙৰ আৰু ডাঙৰৰ পৰা সৰু সজোৱা টাইমত যি পদ্ধতি অৱলম্বন কৰিছিলোঁ ঠিক একে পদ্ধতিত আমি ইয়াতে ব্যৱহাৰ কৰিম কিন্তু ইয়াতে কি কৰিম অকল দুটা নম্বৰৰ মাজত আমি তুলনা কৰিম আৰু মাজত এটা কথা কৈ দিওঁ যে আমাৰ ইয়াতে যে চিনকেইটা দিয়া আছে এই চিনকেইটা এটা বৰ মজাদাৰ কথা আছে তো সদায় মনত ৰাখিবা এই চিনডাল এইফালে সদায় ডাঙৰটো থাকিব ডাঙৰ নম্বৰটো থাকিব আৰু এইফালে সদায় সৰু নম্বৰটো থাকিব এইফালে ডাঙৰটো আৰু এইফালে সৰুটো আকৌ যদি মই এনেকৈ লিখোঁ তেনেহ'লে এইফালে থাকিব ডাঙৰটো আৰু এইফালে থাকিব সৰুটো আৰু তোমালোকেতো নিশ্চয় জানা এইটো চিনৰ কথা এইটো দুটা ছাইডতে সমান নম্বৰখিনি লিখা হয় তো এতিয়া আমি আৰম্ভ কৰোঁ এতিয়া চোৱা একে নিয়ম আমি ফ'ল' কৰিম একে নিয়ম আমি অনুসৰণ কৰিম ইয়াতে ওৱান ইয়াতে ওৱান একে আছে আমাৰ তুলনা নহয় শূন্য শূন্য তুলনা নহয় শূন্য শূন্য তুলনা নহয় ইয়াতে আছে চাৰি ইয়াতে আছে শূন্য তেনেহ'লে কি হ'ল এইটো নম্বৰ সৰু নম্বৰ আৰু এইটো নম্বৰ ডাঙৰ তো আমাৰ নিয়মত কোন চিনটো বহিব এইটো চিন বহিব তো আমি ইয়াতে এইটো চিন দিম তাৰপিছত ইয়াতে নেক্সটটো ইয়াতে আঠ আঠ তুলনা কৰিব নোৱাৰি সাত সাত তুলনা কৰিব নোৱাৰি আঠ আঠ তুলনা কৰিব নোৱাৰি সাত সাত তুলনা কৰিব নোৱাৰি ইয়াতে আছে আঠ ইয়াতে আছে সাত তেনেহ'লে আমি তুলনা কৰিব পাৰি এতিয়া তেনেহ'লে এইটো নম্বৰ ডাঙৰ নম্বৰ হ'ব এইটো ডাঙৰ হোৱাৰ বাবে এইটো ডাঙৰ নম্বৰ হ'ব সেই ডাঙৰ হোৱাৰ বাবে আমাৰ কি চিন বহিব এইটো চিন ইয়াতে ছয় ছয় তুলনা কৰিব নোৱাৰি ইয়াতে শূন্য শূন্য তুলনা কৰিব নোৱাৰি ইয়াতে শূন্য ইয়াতে ছয় তাৰমানে এইটো নম্বৰ আমাৰ ডাঙৰ এইটো নম্বৰ ডাঙৰ হোৱাৰ বাবে কোনটো চিন বহিব এইটো চিন তোমালোকে মনত ৰাখিবা সৰুটো সদায় এই পইণ্টৰ পিনে থাকে আৰু ডাঙৰটো এই খোলা মুগডালৰ পিনে থাকে ইয়াত উঠি চোৱাই লোৱা ডাঙৰটো খোলা মুগডালৰ পিনে আছে আৰু সৰু নম্বৰটো এই পইণ্টৰ পিনে আছে এইটো মনত ৰাখিলে তোমালোকে ক'ত কি চিন দিব লাগিব তোমালোকে অতি সহজে দিব পাৰিবা কিন্তু তোমালোকে এফ নম্বৰটো চোৱা এফ নম্বৰটোত ইয়াতে চাৰি ইয়াতে চাৰি তুলনা কৰিব নোৱাৰি ইয়াতে চাৰি ইয়াতে দুই তেনেহ'লে এইটো হৈ গ'ল সৰু নম্বৰ এতিয়া এইটো সৰু নম্বৰ হৈ যোৱাৰ বাবে কি কৰিম আমি ইয়াতে এইটো চিন্নিম কিন্তু যি নম্বৰত চাই লোৱা যি নম্বৰত কি হ'ব ইয়াতে তিনি ইয়াতে তিনি ইয়াতে দুই ইয়াতে দুই ইয়াতে শূন্য ইয়াতে শূন্য ইয়াতে ন ইয়াতে ন ইয়াতে আঠ ইয়াতে আঠ গোটেইকেইটা একেই আছে গোটেইকেইটা এক থকাৰ বাবে কি লিখিম আমি একে থাকিলে কি হয় সমান বুলি লিখোঁ আমি ইয়াতে কি লিখিম সমান চিন দিম ত' তোমালোকে নিশ্চয় গম পাইছা যে আমি এই ডাঙৰ চিন সৰু চিন আৰু সমান চিন দিবলৈ হ'লে আমি কেনেকৈ ওলাম আৰু কেনেকৈ তুলনা কৰিম তো গোটেইখিনি কথা তোমালোকে গম পালা ইয়াতে তো আমি আজিৰ ক্লাছত কি কি আলোচনা কৰিলোঁ তোমালোকৰ মনত আছে নিশ্চয় অযুত্বৰ বিষয়ে আলোচনা কৰিছোঁ কমা ক'ত দিব লাগে ভাৰতীয় পদ্ধতিত তাৰ বিষয়ে আমি আলোচনা কৰিছোঁ আৰু আলোচনা কৰিছোঁ বিস্তৃত ৰূপত কেনেকৈ লিখিব লাগে এই বিষয়ে আলোচনা কৰিলোঁ আৰু আলোচনা কৰিলোঁ কি সৰুৰ পৰা ডাঙৰ আৰু ডাঙৰৰ পৰা সৰু কেনেকৈ লিখিব লাগে তাৰ বিষয়ে আলোচনা কৰিলোঁ আৰু দুটা নম্বৰক তুলনা কৰি সৰু চিন ডাঙৰ চিন আৰু সমান চিন কেনেকৈ বহাব লাগে তাৰ বিষয়ে আলোচনা কৰিলোঁ আজিৰ ক্লাছত মই ইমান এইকেইটা কথা আলোচনা কৰিলোঁ অহাকালি আকৌ আৰু এটা ক্লাছ লৈ তোমালোকৰ মাজত আহিম ধন্যবাদ